তাইক দেখি এনেকুৱা লগান আছিলে যে তাই উচিত কৰিব পাৰে। তাইক যেতিয়া প্ৰথম লগ পাইছিলোঁ তেতিয়া এনেকুৱা লাগিছিল যে তাই আনৰ দৰে নহ'ব, দেখাত সহজ সৰল আছিলে। তাইক দেখি এনেকুৱা লাগিছিল যে তাই সকলোতকৈ বেলেগ। ভালপোৱাটো সকলোৰে এনেকুৱাই লাগে যে মোৰ জন বা জনী সকলোতকৈ বেলেগ, মোৰ জন বা জনীয়ে মোক কেতিয়াও চিট নকৰে।